নমস্কাৰ, আপোনালোকে চাই আছে ইনিউজেনি। এটা বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই ৰাজশ্ৰী। বিলাসীপাৰাত এখন বিদ্যালয়ৰ এগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে একাংশ ৰাইজ, আৰু এই প্ৰধান শিক্ষকগৰাকীৰ বিৰুদ্ধে উত্থাপিত হৈছে বহুতো গুৰুতৰ অভিযোগ। আৰু এই মুহূৰ্তত জনাইছো সেই বিশেষ খবৰটো। এগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে দুৰ্নীতিৰ কেইবাটাও অভিযোগ। আৰু বিলাসীপাৰাৰ বঙালীপাৰা এম ই মাদ্ৰাছা স্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে উত্থাপিত হৈছে বহুতো গুৰুতৰ অভিযোগ। এই মুহূৰ্তত জনাই আছো শিক্ষক আব্দুল খালেকৰ বিৰুদ্ধে জাঙুৰ খাই উঠিল স্থানীয় ৰাইজ, আৰু এগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে উঠিছে বহুতো গুৰুতৰ অভিযোগ। আৰু বিহিত ব্যৱস্থা গ্ৰহণৰ আহ্বান শিক্ষকজনৰ বিৰুদ্ধে। এই মুহূৰ্তত পুনৰ জনাইছো এই বিশেষ খবৰটো। এগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে উত্থাপিত হৈছে বহুতো দুৰ্নীতিৰ অভিযোগ। আৰু বিলাসীপাৰাৰ বঙালীপাৰা এম ই মাদ্ৰাছা স্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে উত্থাপিত হৈছে বহুতো অভিযোগ। আৰু এই শিক্ষকজনৰ নাম হৈছে আব্দুল খালেক, আৰু এই শিক্ষকজনৰ বিৰুদ্ধে এতিয়া জাঙুৰ খাই উঠিছে স্থানীয় ৰাইজ। এই মুহূৰ্তত পুনৰ জনাইছো শিক্ষাৰ মানদণ্ড উন্নত কৰাৰ মানসেৰে ৰাজ্যৰ শিক্ষা বিভাগে গ্ৰহণ কৰি আহিছে বিভিন্ন ন ন আঁচনি, নতুন কাৰ্যসূচী। আৰু এনে সময়তে এতিয়া এগৰাকী প্ৰধান শিক্ষকে গঢ়ি তুলিছে পাহাৰসম দুৰ্নীতি। আৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ইউনিফৰ্মৰ ক্ষেত্ৰত নিম্নমানৰ পোচাক বিতৰণ কৰাৰ অভিযোগ উঠিছে এই শিক্ষকজনৰ বিৰুদ্ধে। ইয়াৰ উপৰিও আছে বহুতো গুৰুতৰ অভিযোগ। বিদ্যালয়ত অনুপস্থিত থকাৰ অভিযোগ উঠিছে শিক্ষকজনৰ বিৰুদ্ধে। মধ্যাহ্ন ভোজনৰ অভিযোগ, বিশৃংখল পৰিৱেশৰ মাজত ছাত্ৰ ছাত্ৰীক পাঠদানৰ অভিযোগ আদি কেইবাটাও গুৰুতৰ অভিযোগ উঠিছে এই শিক্ষকগৰাকীৰ বিৰুদ্ধে। আৰু দীৰ্ঘদিনৰ পৰা অনিয়মিতভাৱে চলাই অহা বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে এতিয়া জাঙুৰ খাই উঠিছে স্থানীয় ৰাইজ। আৰু বুধবাৰে প্ৰায় শতাধিক স্থানীয় ৰাইজ বিদ্যালয়খনত পুৱাৰ ভাগত উপস্থিত হৈ প্ৰত্যক্ষ কৰিলে এক অভাৱনীয় পৰিস্থিতি প্ৰত্যক্ষ কৰিলে স্থানীয় ৰাইজে। আৰু বিদ্যালয়খনত প্ৰায় 5 শতাধিক ছাত্ৰ ছাত্ৰীৰ বিপৰীতে মুঠ 12 জন শিক্ষক আছে, যদিও তাৰ 2 জন শিক্ষকহে উপস্থিত। আৰু ইয়াৰ পাছতে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি এতিয়া জাঙুৰ খাই উঠিছে শিক্ষকগৰাকীৰ বিৰুদ্ধে। আৰু এগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে উঠিছে বহুতো দুৰ্নীতিৰ অভিযোগ। এই মুহূৰ্তত জনাইছো মধ্যাহ্ন ভোজনৰ নামত প্ৰতিদিনে ছাত্ৰ ছাত্ৰীক দি আহিছে কেৱল খিচিৰিহে, আৰু এই খিচিৰি ৰখাৰ বাবেও নাই এখন উপযুক্ত পাত্ৰ, আৰু প্লাষ্টিকৰ মোনাত ৰখা খিচিৰি খুৱাইছে ছাত্ৰ ছাত্ৰীক। এই অভিযোগ উত্থাপিত হৈছে শিক্ষকজনৰ বিৰুদ্ধে। আৰু যিহেতু প্ৰধান শিক্ষকে বহুতো দুৰ্নীতিৰ অভিযোগত এতিয়া সাঙুৰ খাই পৰিছে, আৰু প্ৰধান শিক্ষকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিলে কামৰ পৰা উলিয়াই দিয়াৰ ধমকি প্ৰদান কৰে বিদ্যালয়ৰ ৰান্ধনীসকলক। এই মুহূৰ্তত জনাইছো এটা বিশেষ খবৰ। আৰু বিলাসীপাৰাৰ বঙালীপাৰা এম ই মাদ্ৰাছা স্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে উত্থাপিত হৈছে বহুতো গুৰুতৰ অভিযোগ। আৰু এই শিক্ষক আব্দুল খালেকৰ বিৰুদ্ধে এতিয়া জাঙুৰ খাই উঠিছে স্থানীয় ৰাইজ। আৰু প্ৰতিদিনে ছাত্ৰ ছাত্ৰীসকলক খিচিৰি দি অহাৰ পৰিৱৰ্তে খিচিৰি দি আহিছে এই স্কুলখনত। আৰু এই মুহূৰ্তত আমাৰ হাতত ভাষ্য আছে, স্থানীয় ৰাইজৰ শুনাই ল'বলৈ বিচাৰিছো দৰ্শকসকলক। আজি আমি চাইছো এনেধৰণৰ অৱস্থা, কোনো টিচাৰ নাই, খিচিৰি সদায় সদায় চলি উঠে, খিচিৰি হৈ আছে। আচ্ছা, কিমানজন টিচাৰ আছে এইখন বিদ্যালয়ত? 12 জন থকা বুলি এতিয়া এচিষ্টেণ্ট টিচাৰে কৈছে। এতিয়া আজি কেইজন আছে? আজি মাত্ৰ আমি 2 জন দেখা পাইছোঁ।
দশজন যদিও আহিছে এতিয়া আহিছে আগতে টাইমত অহা নাই আমি টাইমে অলপ পিছত আহি কিনে আপনার দেখা পাইছো আমি বেলেগ নেদেখা বুলি কেনেকে কম বলে আমি দশটায় পাইছো এতিয়া ইয়াত আমি এতিয়াও তো কৈ আছো দশটা টিচার মাতি দেখে দিয়ক কিমান দিনৰ পৰা চলি আছে এনেকুৱা প্রধান শিক্ষকে কি কৰিছে এই ক্ষেত্ৰত প্রধান শিক্ষকৰ নাম কি শিক্ষামন্ত্ৰী তদন্ত ভাল নিব লাগে শিক্ষামন্ত্ৰী খালি ভোটৰ ব্যৱস্থা কৰি থাকিব কোৱাতো বৰ বৰ কথা কৈ থাকে বৰ কথা কৈ থাকে অসমখন ইয়াৰ হাতত স্কুলখনৰ খাদ্য আজি একটা কিবা টেণ্ডাৰ হৈ যাওক বিল্ডিং কিনে চেৰেন এতিয়া মাল নিব লাগিব তাৰ পৰা এইগিলাতো পুৰে লাগি থাকে কিন্তু যে স্কুলত কি হৈ আছে খাদ্য মাখা কি হৈ আছে চলি লেখাপঢ়া হয় নে নাই এইগিলাতো শিক্ষামন্ত্ৰী কোনো চাঞ্চ নলয় স্কুলখনত হৈছে খাদ্য ঠিক মতে আৰু এই মুহূৰ্তত আপোনালোকে প্ৰত্যক্ষ কৰিলে সেই ভাইছ এগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে এতিয়া উত্থাপিত হৈছে দুৰ্নীতিৰ অভিযোগ আৰু বিলাসীপাৰাৰ বঙালীপাৰা এম ই মাদ্ৰাছাৰ স্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে উত্থাপিত হৈছে এনেধৰণৰ বহুতো গুৰুতৰ অভিযোগ আৰু বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে আহ্বান জনাইছে স্থানীয় ৰাইজে আৰু শিক্ষক আব্দুল খালেকৰ বিৰুদ্ধে এতিয়া জাঙোৰ খাই উঠিছে স্থানীয় ৰাইজ।